চিকিৎসকৰ বিৰুদ্ধে মহিলাৰ ভয়ংকৰ অভিযোগ। চিকিৎসাৰ নামত মহিলাৰ লগত জঘন্য কাণ্ড। এটা বছৰে মহিলা ৰোগীক ব্লেকমেইল চিকিৎসকৰ। চিকিৎসকসকলক ঈশ্বৰৰ ৰূপ বুলি কোৱা হয়, কিন্তু সেই চিকিৎসকসকলৰ মাজৰ একাংশৰ কুকৰ্মই লজ্জানত কৰিছে সকলো চিকিৎসককে। বৰ্বৰতাৰ সীমা অতিক্ৰম কৰিছে এগৰাকী চিকিৎসকে। এইজন দন্ত চিকিৎসক সুৰেশ সুন্দেচা। দন্ত চিকিৎসক সুৰেশ সুন্দেচাৰ বিৰুদ্ধে অভিযোগ উত্থাপন এগৰাকী মহিলাৰ। মহিলাগৰাকীৰ মতে এটা বছৰ পূৰ্বে দাঁতৰ বিষ হোৱাৰ বাবে এই সুৰেশ সুন্দেচা ব্যক্তিগত ক্লিনিকত উপস্থিত হৈছিলগৈ মহিলাগৰাকী। দন্ত চিকিৎসকগৰাকীয়ে মহিলাগৰাকীক বিষ উপশম হোৱাৰ নামত দিছিল এটা বেজি, আৰু সেই বেজিটো লোৱাৰ পাছতে সংজ্ঞাহীন হৈ পৰিছিল মহিলাগৰাকী। ইয়াৰ পাছত দন্ত চিকিৎসক ডাক্তৰ সুৰেশ সুন্দেচাই মহিলাগৰাকীৰ অশ্লীল ফটো আৰু ভিডিঅ' বনাইছিল। তাৰ পাছতেই আৰম্ভ হৈছিল ব্লেকমেইল। মহিলাগৰাকীৰ সেই ফটো আৰু ভিডিঅ' সামাজিক মাধ্যমত ভাইৰেল কৰাৰ ভয় ভাবুকি দি বহুবাৰ মহিলাগৰাকীৰ লগত অপকৰ্ম কৰিছিল দন্ত চিকিৎসক ডাক্তৰ সুৰেশ সুন্দেচাই। ঘটনাটো ৰাজস্থানৰ ভুক্তভোগী মহিলাগৰাকীয়ে অৱশেষত ডাক্তৰ সুৰেশ সুন্দেচাৰ বিৰুদ্ধে ভিনমল আৰক্ষী থানাত ৰুজু কৰিলে এটা গোচৰ। মহিলাগৰাকীৰ গোচৰৰ ভিত্তিতে আৰক্ষীয়ে দানৱৰূপী ডাক্তৰ সুন্দেচাক গ্ৰেপ্তাৰ কৰিছে। নিউজ ডেস্ক, টাইম 8।